হ্যালো নমস্কার এন্ড ওয়েলকাম টু মাই ইউটিউব চ্যানেল। তো এটা আমি বর্তমানে আছো রাস্তার মাঝত খোজ কাঢ়ি আছো। তো এটা আমি গৈ আছো দলঙৰ ফালে। তো বলক পথাৰত বেছি পানীয়ে নাই। যোৱাবাৰ তো এইখিনি সময়ত হাল চাল পুৰা কমপ্লিট মাৰা হৈছিল, এইবাৰ বৰষুণৰ পৰিমাণ কম। তো আমার ইফালে আছে টিকেন, এটো টিকেন ইয়া টিকেন আহিছে ফুরিবর কারণে কবাত। তো ফাইনেলি দলং পাম আৰু আমি বেছি দূৰ নাই। তো এইখন আমাৰ এল পি স্কুল। ফাইনেলি এয়া দলং পাই গলো আমি। তো লকডাউনৰ সময় মাস্কটো মাৰি লোৱাটো ভাল, কাৰণ ৰাস্তাতে আছো তো পুলিচলৈ যাই গ'লে দিগদাৰ হৈ যাব। তো আমাৰ এয়া নিগ্ৰ এই স্থান দিবলৈ গৈ আছে। তো বলক স্থানটো চাই লওঁ কেনেকৈ দে। তো এইফালে গ'লে চিধা গ'লে হৰিপুৰ, তাৰপৰা ৰাইট লেফ্ট চাইডে আছে নলবাৰী টাউন। তো এইখিনি